নমস্কাৰ বন্ধু বান্ধৱীসকল এইটো হ'ল এটা বোৰ্ড ফুড ক্যালকুলেটৰ এপ ঠিক আছে এটা ওয়েবসাইটত আমি এটা কোডিং কৰি ফ্ৰীতে এটা কোডিং কৰি কোনো ধৰণৰ কোডিং নজনাকৈ এটা বোৰ্ড ফুড ক্যালকুলেটৰ এইটো ইন্টাৰনেটত পাবলিশ কৰি থৈছো এইটো হ'ল বোৰ্ড ফুড ক্যালকুলেটৰ য'ত আমি বোৰ্ডৰ ফুড বিলাক ক্যালকুলেশন কৰিব পাৰো ইয়াত এইটো দেখিছে মই যদি ক্যালকুলেট ইয়াত থিকনেস দিলু 2 weight দিলু 4 length দিলু 4 আৰু quantity দিলু 1 then calculate কৰিলু 22 পালো যদি এইটো টুল এতিয়া আমি বনোৱা টুল যদি আমি গুগলত গৈ সাৰ্চ কৰো board food calculator বুলি তেনেকুৱা ধৰণৰ বহুত লিষ্ট আহি গৈছে দেখিছে মই ইয়াক ৰিফ্ৰেশ কৰি দেখাইছো এনেকুৱা ধৰণৰ বহুত টুল আহি গৈছে এতিয়া আমি ইয়াৰে সেকেন্ড ওয়েবসাইটটো ওপেন কৰি চাও সেকেন্ড ওয়েবসাইট ফাৰ্স্ট ওয়েবসাইটটো ওপেন কৰো এন্ড থাৰ্ড ওয়েবসাইটটো আমি ওপেন কৰি চালো ওপেন কৰি চোৱাৰ পাছত এইটো দেখিলো ইয়াৰ নিজৰ ডিজাইন এইটো নিজৰ ডিজাইনত এটা বেলেগ ইয়াত যদি আমি ক্যালকুলেশন কৰো তেতিয়া সেম ৰিজাল্ট ওলাব আপোনালোকক মই দেখাম কেনেকৈ সেম ৰিজাল্ট ওলাব এইটো এটা টুল হয় ইয়াত বহুত বিলাক টুল আপলোড কৰি থৈছে এইটো সম্পূৰ্ণ টুল বেস ওয়েবসাইট হয় ইয়াত ট্ৰাফিক চাব আপোনালোকে ট্ৰাফিক কিমান আহে মই ট্ৰাফিকটো ইয়াত ক্লিক কৰি দেখাইছো 10 মিলিয়ন ট্ৰাফিক ইয়াত আহিছে চাওক কিমান ভয়ানককে ট্ৰাফিক আহিছে এনেকুৱা ধৰণৰ আমি ফ্ৰীতে ট্ৰাফিক বিলাক লব পাৰো ইন্টাৰনেটত ফ্ৰীকে ট্ৰাফিক বিলাক লৈ ইয়াৰ পৰা আমি ইন্টাৰনেটৰ পৰা ইনকাম কৰিব পাৰো আমি কোনো ধৰণৰ কোডিং নজৰানাকৈ জাস্ট এবাৰ আমি ইয়াক বনাই মেলি ইন্টাৰনেটত আপলোড কৰি দিলো ই আৰু লাইফ টাইম চলি থাকিব ঠিক আছে আমি তাক কোনো ধৰণৰ মেইনটেইন কিবাকিবি কৰি থাকিব নালাগে এতিয়া যেটো আমাৰ টুল আছিল এইটো হল আমি বনোৱা টুলটো এই টুলটোত আমি হিসাব কৰি চালো মই থিকনেস দিলু 1 ধৰিলো 1 দিলু বোৰ্ড ফুড ক্যালকুলেটৰ যেটো আমাৰ টুলটো হয় দেন weight দিলু 4 length দিলু 4 আৰু quantity দিলু 1 দেন ক্যালকুলেট কৰিলো 11 আমি ৰিজাল্ট পালো দেন এড কৰিলো এটো এডৰ লিষ্টত আহি গল ঠিক আছে ইয়াক ৰিসেট কৰি আমি ৰিসেট কৰিব পাৰো মই পুনৰ 1 দিলু 4 দিলু দেন quantity 1 দিলু ক্যালকুলেট কৰিলো দেন এড কৰিলো ই আহিলে আমাৰ ৰিজাল্ট দেন আমি যেটো ইন্টাৰনেটত চাইছিলো এইটো এটা বেলেগৰ ওয়েবসাইট ইন্টাৰনেটত পাবলিশ কৰি থৈছে ইয়াত দি আছে থিকনেস ইয়াত দিছে 4/4 ইয়াৰ এটা কথা লিখি দিছে সি নোট 2 আপোনালোকক চাব কৈছে এটো হল নোট 2 ইয়াৰ ঠিক আছে দেন আমি ইয়াত এটো মানে 1 ঠিক আছে ইয়াত থিকনেস 1 তাপা ইয়াত weight দিলু আমি 4 দিলু দেন আমি length দিলু 4 আৰু আমাৰ quantity দিলু 1 দেন ক্যালকুলেশন কৰিলো দেন 11 সেম ৰিজাল্ট আহিছে দেখিছে আপোনালোকৰ সেম ৰিজাল্ট ইয়াত আহিছে আৰু এই টুলটো সেম ৰিজাল্ট আহিছে এতিয়া কি মইটো দেখাব বিচাৰিছিলো বাট এনেকুৱা ধৰণৰ টুল এটা আমি কেনেকৈ আমি ইজিলি বনাব পাৰো ইয়াক বনাবলৈ আমি কি কৰিব লাগিব ইয়াক আমি যদি বনাব বিচাৰো আমাৰ যদি আমি এনেকুৱা ধৰণৰ এটা টুল যদি বনাব বিচাৰো তেতিয়া আমি এআই সহায়ত বনাম যেহেতু আমি কোনো ধৰণৰ কোডিং নজনাকৈ বনাম আৰু কোডিং নজনাকৈ ইয়াক বনাই আমি ফ্ৰীতে ইন্টাৰনেটত পাবলিশ কৰিম আৰু ইয়াৰ পৰা ইনকাম কৰিবলৈ বিচাৰিম ঠিক আছে এনেকুৱা টুল বিলাক বহুতে এইবিলাক টুল ব্যৱহাৰ কৰে এটো সচৰাচৰ ব্যৱহাৰ হৈ থকা টুল ইন্টাৰনেটত এনেকুৱা ধৰণৰ বহুত বিলাক টুল আছে যিবিলাক টুল বিলাক আমি ফ্ৰীতে বনাই ইন্টাৰনেটত পাবলিশ কৰি থাকিব পাৰো এনেকুৱা ধৰণৰ টুল বিলাক যদি আপোনালোকে বনাব বিচাৰে তেনেহলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব মই বেছিভাগ ভিডিও আপোনালোকৰ এনেকুৱা টুল বনাবলৈ কেনেকৈ টুল বনাই তাৰ ওপৰতে লৈ আহি থাকো এতিয়া আমি কি কৰিম ইয়াত আমি যেহেতু এআই সহায়ত বনাম আমি যাম গুগল এআই ষ্টুডিও আমি সাৰ্চ কৰিম গুগল যেতিয়া এআই ষ্টুডিও সাৰ্চ কৰিম গুগল এআই ষ্টুডিও আমি গুগল এআই ষ্টুডিও নামৰ যেটো এআই হয় এই এআইটোত আমি আহি যাম ইয়াত অহাৰ লগে লগে আমি ইয়াত কি কৰিম ফাৰ্স্টে আমি লগইন কৰি লম আমাৰ যেটো ইমেইল আইডি হয় সেই ইমেইল আইডিটো লগইন কৰি লম এতিয়া আমাক কি লাগিব এটা প্ৰম্পট লাগিব এটা অৰ্ডাৰ লাগিব মানে এখিনি অৰ্ডাৰ লাগিব যেটো আমি প্ৰম্পট বুলি কওঁ সেই প্ৰম্পটটো আমি ইয়াত দিম আৰু ই আমাক এটা টুল কোড জেনাৰেট কৰি দিব ঠিক আছে এটা টুল কোড জেনাৰেট কৰি দিব এই অৰ্ডাৰটো যেটো প্ৰম্পট হয় সেই প্ৰম্পটটো অলৰেডি মোৰ লগত আছে এই প্ৰম্পটটো মই কপি কৰি লৈছো কপি কৰাৰ পাছত ইয়াত মই গলো ইয়াত যোৱাৰ পাছত আমি এই টুলটোত আহিলো টুলটোত অহাৰ পাছত ইয়াত দেখিছে ইয়াত আমি আমাৰ প্লেগ্ৰাউণ্ড বুলি থাকিব প্লেগ্ৰাউণ্ডত যাব নহলে হোমত এই দৰে ফাৰ্স্টে হোমত আহিব হোমত অহাৰ পাছত ইয়াত দেখিছে এই ধৰণে আহিব ট্ৰাই জেমিনি ফ্লাছত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আমি ইয়াত কি কৰিম আমাৰ টুলটো ইয়াত যিখিনি কোড আছিল আমাৰ যিখিনি টেক্সট আছিল যিখিনি অৰ্ডাৰ আছিল আমি ইয়াক ফলো কৰিব কৈছো সেই অৰ্ডাৰটো ইয়াত প্লেস কৰি আমি ৰানত ক্লিক কৰি দিম এতিয়া ৰানত ক্লিক কৰাৰ পাছত ই আমাৰ কাৰণে কোড জেনাৰেট কৰিবলৈ আৰম্ভ কৰিব ই কোড জেনাৰেট কৰি থকালৈকে মই আপোনালোকলৈ অনুৰোধ কৰিছো যদি আপোনালোকে এতিয়ালৈকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি ৰাখক যেহেতু আগলৈ আহিবলগীয়া সকলো ধৰণৰ ভিডিও বিলাক আপোনালোকে ইয়াত লাভ কৰিব বহুত ইম্পৰ্টেন্ট ভিডিও আপোনালোকে লাভ কৰিব যেটো জনা আপোনালোকৰ বহুত দৰকাৰ আৰু ইন্টাৰনেটত কেনেকৈ আমি ইনকাম কৰিব পাৰো মই স্টেপ বাই স্টেপ প্ৰসেস আপোনালোকক বহুত ধৰণৰ প্ৰসেস দেখাম বহুত ধৰণৰ আইডিয়া আৰু আপোনালোকে টিপস পাব এই কোডসমূহ আপোনালোকে ফ্ৰীতে লাভ কৰিব আৰু প্ৰম্পটটো ফ্ৰীতে লাভ কৰিব সেইকাৰণে ভিডিওটো শেষলৈকে যাতে চাই থাকিব
ই আমাক এটা কোড বিলাক জেনাৰেট কৰি দিছে ঠিক আছে ই কোড লিখা আৰম্ভ কৰিছে আৰু ইয়াক আমাক কিমান সেকেন্ড লাগিছে কোডটো বনাওতে ইয়াত দিছে ঠিক আছে এইটো কোড ইয়াত আমি এটো জাস্ট প্ৰিভিউ কৰিব পাৰো আৰু কেতিয়াবা ই শো নহয় এটো দিছে মই প্ৰিভিউ কৰিছো ইয়াত শো হোৱা নাই এতিয়া কি কৰিম আমি ইয়াক আমি ফাৰ্স্ট এটো ডাউনলোড বুটাম আছে দেখিছে তাৰ কিনাৰতে ডাউনলোড কৰি লম ডাউনলোড কৰাৰ পাছত ই আমাৰ কম্পিউটাৰ ডাউনলোড হৈ গৈছে ইয়াক আমি মোবাইলটো বনাব পাৰো ঠিক আছে এইটো হল আমাৰ কোডটো যেটো কোড আমি ফাইল ডাউনলোড কৰিছিলো মই ফাইলটো দেখাই দিছো আপোনালোকক কোড আমাৰ ডাউনলোড হৈছিলে এইটো হল ইয়াৰ ফাইলটো এই ফাইলটো আমি ইয়াত ডাউনলোড কৰি ইয়াত ওপেন কৰি ললো ঠিক আছে বোৰ্ড ফুড ক্যালকুলেটৰ ইয়াত আমি ক্যালকুলেশন কৰিলো ধৰক 1 আপোনাৰ একে ওলাব চাব 4 দেন কোয়ান্টিটি দিলো 111 ঠিক আছে এড টু লিষ্ট কৰি দিলে ই এড হৈ যায় আৰু আমি যদি ৰিসেট কৰি দিও ই ৰিসেট হৈ যাব এতিয়া ধৰিলো ই আমাক ইয়াক লাগে ব্ৰেকগ্ৰাউণ্ড ঠিক আছে ইয়াক যদি আমি ব্ৰেকগ্ৰাউণ্ড দিব বিচাৰো তেনে হলে আমি ইয়াত যদি এআই ষ্টুডিওত যাও ইয়াক আমি লিখি দিও বোৰ্ড ফুড ক্যালকুলেটৰ আমাক ইয়াক ব্ৰেকগ্ৰাউণ্ড এটা লাগে ব্ৰেকগ্ৰাউণ্ডটো দিব লাগে বাট আমি বিচাৰো আমাৰ টুলটো এই ধৰণে হওক ঠিক আছে মই ইয়াত স্ক্ৰিনশ্বট এটা লৈ লৈছো এটো স্ক্ৰিনশ্বট ললো স্ক্ৰিনশ্বট লোৱাৰ পাছত আমি স্ক্ৰিনশ্বটটোত গলো স্ক্ৰিনশ্বটটো যোৱাৰ পাছত আমি স্ক্ৰিনশ্বটটো কপি কৰি ললো কপি কৰাৰ পাছত আমি ইয়াত স্ক্ৰিনশ্বটটো দিম এতিয়া এটো স্ক্ৰিনশ্বট ইয়াত আপলোড হৈছে ইয়াত আমি লিখিম ইয়াৰ এই ধৰণে বনাই দিয়া ঠিক আছে ইয়াত আমি ইংলিশত দিব পাৰো হিন্দীটো দিব পাৰো বাট অসমীয়াটো লিখিব পাৰো আমি কিন্তু অসমীয়াত ইমান হেৰি নহয় হে কাৰণে মই ইয়াত দিলো ইসকি तरह बनाकर दो ঠিক আছে এইটো দিলো ইয়াত তাৰ পাছত দেন ৰান কৰিলো ৰান কৰাৰ পাছত চাব ই আমাক পুনৰ এটা কোড দিব যেটো কোড আমাৰ সম্পূৰ্ণ এই টুলটো লিখিয়া হ'ব এইখিনি যেটো আউটপুট দেখিছে আপোনালোকে এইটো যেটো আউটপুট দেখিছে এই টুলটো লিখিয়াই হ'ব ঠিক আছে ই কোড লিখিবলৈ আৰম্ভ কৰিলে এইখিনি কোড লিখি আছে দেন আপোনালোকৰ ইয়াত টাইমিং দেখিব আৰু কোড বিলাক আপোনালোকে নিজে চাব পাৰিব আৰু ইয়াত যেটো প্ৰম্পট আছে যেটো প্ৰম্পট ইয়াক মই কেনসেল কৰি লৈছো ফাৰ্ষ্টতে তো আমাৰ এইটো এইখিনি যেটো প্ৰম্পট হয় এই প্ৰম্পটটো মই আপোনালোকক দি দিম ডেসক্ৰিপচনৰ ইয়াৰ কাৰণে লিংক পাব সেই লিংকটোৰ পৰা আপোনালোকে এই ফুল প্ৰম্পটটো ডাউনলোড কৰি ল'ব পাৰিব ডাউনলোড কৰি আপোনালোকে নিজে ট্ৰাই কৰিব পাৰিব ঠিক আছে এই প্ৰম্পটৰ লিংক মই ডেসক্ৰিপচনত দি দিম এতিয়া আমাক এইখিনি কোড দিলে ইয়া কোড তলত ইয়াত দিছে এক্স্যাক্টলি লাইক দা ইমেজ ঠিক আছে लाइफ कैलकुलेशन कोई दिबा वैलिडेशन अगर कोई फील्ड खाली है तो ये गलत है एनेका वार्निंग दिबा কৈছে मोबाइल और डेस्कटॉप दोनों पर सही दिखाएगा ठीक है पूरा लॉजिक एक ही है फाइल में है और सेव एटू আমাক দিছে যে টুলটো আৰু ইয়াত দিছে আমি ইয়াক পুনৰ ডাউনলোড কৰি ললো ডাউনলোড কৰাৰ পাছত আমাৰ যেটো ফাইল হয় এই ফাইলটো এইটো ফাৰ্স্ট ফাইলটো এইটো আছিল সেকেন্ড ফাইলটো এইটো 1 বুলি নাম আহিছে এতিয়া আমি ক্লিক কৰিলো চাওক এইটো আহি গল ঠিক আছে সেম হয় এইটো দেখিছে আমাৰ টুল দেন এইটো দেখিছে একে আমাৰ ফাৰ্স্ট টুলটো এইটো আছিল আমি ইয়াক কেনসেল কৰি দিলো এইটো আমাৰ টুল ইয়াতো আমি এতিয়া যদি ক্যালকুলেশন কৰিব বিচাৰো 1 4 4 দেন কোয়ান্টিটি 1 দিলো আমি ক্যালকুলেট কৰিলো 11 এড কৰি দিলো ইয়াত আহি গল দেখিছে এই ধৰণে আমি টুল বিলাক এআই সহায়ত ইজিলি বনাব পাৰো ইয়াত এতিয়া আমি পাবলিশ কৰিব লাগে ইয়াক এতিয়া আমি অনলাইনত পাবলিশ কৰিব লাগে পাবলিশ কৰিবলৈ আমি কি কৰিব লাগিব পাবলিশ কৰিবলে আমাৰ এটা ব্লগাৰ নামৰ এটা ফ্ৰী গুগলৰ প্ৰডাক্ট আছে যদি আমি BLOGGER ব্লগাৰ লিখো ব্লগাৰ নামৰ ফ্ৰী গুগলৰ এটা ওয়েবসাইট আছে যত আমি আমাৰ ওয়েবসাইট বিলাক পাবলিশ কৰিব পাৰো গুগলৰে এটা ওয়েবসাইট যত আমি নিজৰ ওয়েবসাইট পাবলিশ কৰিব পাৰো ঠিক আছে ইয়াত আমি নিজৰ ডোমেইন লৈ কৰিব নোৱাৰো সাব ডোমেইনত কৰিব পাৰো কিন্তু নিজৰ ডোমেইন লৈও কৰিব পাৰো ব্লগাৰ যেতিয়া আমি ওপেন কৰিম তেতিয়া এইটো হল বেলেগ ইয়াত যদি আমি যাও নিউ ব্লগত ক্লিক কৰিম নিউ ব্লগত ক্লিক কৰাৰ পাছত আমি ইয়াক এটা টাইটেল দিম ঠিক আছে টাইটেল মই দিলো টেষ্ট বুলি টেষ্ট 1 বুলি দিলো মই যেহেতু টেষ্ট কৰিছো নহলেও আমি ইয়াক প্ৰিভিউ বোৰ্ড ফিট ক্যালকুলেটৰ বোৰ্ড ফুড ইয়াক এই ধৰণে আমি নাম দিলো নেক্সটত ক্লিক কৰিলো দেন আমি এড্ৰেছ মানে হল যেটো এড্ৰেছৰ পৰা আমি ইয়াক ভিজিট কৰিব পাৰো এটো এড্ৰেছ দিলো ফুড ক্যালকুলেটৰ যদি ই আছে ইয়েস বুলি দেখাব যদি নো হলে নো বুলি দেখাব এই ধৰণে আমি এটা নাম্বাৰ দিলো দেন अवेलेबल আছে দেন আমি সেভ কৰিলা সেভ কৰাৰ পাছত আমি ইয়াক এতিয়া সাম কিনে ধৰে আমাৰ যেটো কোড পাইছিলো সেই কোডটো আমি ইয়াত আপলোড কৰিব লাগিব ঠিক আছে ইয়াক যদি আমি ওপেন কৰি চাও ওপেন কৰি চালে ই কোনো ধৰণৰ ইয়াত নাই চাব আপোনালোকে ইয়াত কোনো ধৰণৰ নাই এই ধৰণে ওপেন হৈছে ইয়াত এতিয়া এই ধৰণে ওপেন হৈছে ইয়াক আমি এতিয়া এই ধৰণে ওপেন কৰিবলৈ এটা কোড এই কোডটো এই যেটো কোড পাইছিল আমি সেই কোডটো আমি ইয়াত আপলোড কৰিব লাগিব আপলোড কৰিবলৈ আমি কি কম প্ৰথম যাম থিমত যোৱাৰ পাছত ইয়াত এই ধৰণে আছে দেখিছে ইয়াত আমি কি কৰিম সুইচ টু জেনাৰেশন ক্লাসিক থিম ফাৰ্স্ট জেনাৰেশন ক্লাসিক থিমত আমি সুইচ কৰি লম আমাক সুইচ উইদাউট ব্যাকআপ এন্ড সুইচ
আমি উইদাউট বেকআপ যেহেতু আমাৰ এটো নতুনকৈ বনাইছো দেন ইয়াত ক্লিক কৰিম ইয়াত ক্লিক কৰি চেঞ্জ নেভ বাৰ কৰি দিম চেঞ্জ নেভ বাৰ আমি অফ কৰিম অফ কৰাৰ পাছত আমি সেভ কৰিম সেভ কৰাৰ পাছত ইয়াত যাম আমি এডিট html এডিট html ত যোৱাৰ পাছত এইখিনি যিখিনি কোড আছে এই গুটে কোডখিনি আমি কন্ট্ৰল a কৰি সিলেক্ট কৰি ডিলিট কৰি লম ডিলিট কৰাৰ পাছত কন্ট্ৰল v কৰিম সৰি ডিলিট কৰাৰ পাছত আমাৰ যুটো Google AI Studio আমি যিখিনি কোড বনাইছিলো ঠিক আছে মই পুনৰ যাও Google AI Studio নহলে আমি যেটো কোড ডাউনলোড কৰিছিলো এটা আমাৰ লগত ডাউনলোডেড ফাইলটো আছে এইটো আছিল আমাৰ ডাউনলোডেড ফাইল এইটো ফাৰ্স্ট ডে আছিল এইটো আমি ইয়াত গৈ জাস্ট ওপেন কৰি ললো ঠিক আছে ওপেন উইথ কৰি ললো নোটপ্যাড নোটপ্যাডত ওপেন কৰি কন্ট্ৰল a কৰি কন্ট্ৰল c কৰি ইয়াক সিলেক্ট কৰি ললো সিলেক্ট কৰাৰ পাছত আমি পুনৰ গলো আমাৰ ব্লগাৰ যত আমি কোডটো আপলোড কৰিম ইয়াত আমি পেস্ট কৰি দিলো পেস্ট কৰাৰ পাছত ইয়াক আমি সেভ কৰি দিলো সেভ কৰাৰ পাছত ইয়াত দেখিছে আপলোড সাকসেসফুলি দেন বেক কৰিলো বেক কৰি আমি ভিউ কৰিলে দেখিছে এইটো আমাৰ ৱৰ্ড ফুড ক্যালকুলেটৰ এইটো হল আমাৰ URL টো দেখিছে এইটো হল আমাৰ URL টো যোনটো আমি ক্ৰিয়েট কৰিছিলো এইটো URL যদি আমি যাকে নহলে যদি শেয়াৰ কৰো তেও আমাৰ এই ক্যালকুলেটৰটো ভিজিট কৰিব পাৰিব আৰু ইয়াৰ নিজৰ যদি প্ৰয়োজন হয় ৱৰ্ড ফুড ক্যালকুলেটৰ আমাক তেও স্ক্ৰিনত দেখাব এই ধৰণে আমি এটা ক্যালকুলেটৰ এপ ইন্টাৰনেট AI সহায়ত ধুনিয়া ইজিলি আমি বনাব পাৰো আৰু ইন্টাৰনেটত পাবলিশ কৰিব পাৰো এবাৰ বনোৱাৰ পাছত ইয়াক আমি আৰু মেইনটেইন কৰি থাকিব নালাগে এবাৰ বনোৱাৰ পাছত ইয়াক আমি অকল SEO কৰিব লাগে SEO মানে হল সাৰ্চ ইঞ্জিন অপটিমাইজেশন যত আমি আমাৰ কাৰণে ইয়াৰ কাৰণে ট্ৰাফিক লৈ আহিব লাগে বিভিন্ন ধৰণৰ ট্ৰাফিক সোৰ্স বিলাক আছে আমি WhatsAppতো বেলেগক শেয়াৰ কৰিব পাৰো Facebookতো শেয়াৰ কৰিব পাৰো Instagramতো এই টুলটো শেয়াৰ কৰিব পাৰো এই ধৰণে টুল বিলাক শেয়াৰ কৰি যেতিয়া আমাৰলে ইয়াৰলে ট্ৰাফিক আহিব ট্ৰাফিক হোৱাৰ পাছত আমি ইয়াৰ পৰা ৰেভিনিউ ইনকাম কৰিব পাৰিম এই ধৰণে আমি এটা সহজতে টুল বনাই লব পাৰো ধন্যবাদ